আসসালামু আলাইকুম, নমস্কার সকলো ফেসবুক হোৱাটছআপ ভাই বন্ধুসকললৈ এটা আহ্বান জনাইছোঁ। এজনী মানুহ আজি 3:30 বজাত চতিয়া বৰবেটি গাঁৱত মাতবোল কৰিব নাজানে, গাড়ীৱালা আনি পেলাই মানে ইয়াতে এৰি দিছে। এতিয়া মানে ঘৰত যাব কাৰণে মানুহজনী কান্দি আছে, 5টা ল'ৰা ছোৱালী আছে। গতিকে সকলো ফেসবুক হোৱাটছআপ ভাই বন্ধুসকলক এটা আহ্বান জনাইছোঁ, যোনে মানে চিনি পায় তেওঁলোকে মানে আমাৰ লগত যোগাযোগ কৰিব, আৰু মোৰ ফোন নম্বৰটো লৈ লওক, 8638385318। এইটো নম্বৰলৈ যোগাযোগ কৰিব, মানুহজনী আমাৰ ইয়াতে আছে। যোনে খবৰটো কৰি দিব পাৰে সেই মানুহজনীক মানে অতি সোনকালে যাতে ঘৰত আমি পঞ্চাই দিব পাৰোঁ। গতিকে সকলোক অনুৰোধ জনাইছোঁ যাতে এই ভিডিঅ'টো সকলোৱে মানে যাতে ভাইরাল করে দিয়ে। ধন্যবাদ।